আগ্ৰহ আগ্ৰহ মহিলাৰ কথা কি ক'ম, তেওঁ সদায় সপোনতে থাকে, বাস্তৱত তেওঁ কেতিয়াও নাহে। তাৰ হিচাপ তেওঁ অংক কৰি হয়তো তেওঁৰ অংকটো ভুল হৈছে আৰু সেইকাৰণে জিকাৰ অংক ৰাখিছে, কিন্তু কোনদিন তেওঁ নিজিকে। আজি আমাৰ 14 চিৰাং দুৱাৰৰ ব্লক অফিচত আমি এটা সৰু বৈঠক দিছোঁ আৰু বিশেষকৈ এই বৈঠকত আমাৰ পাৰ্টি কৰ্মীসকল আছে, প্ৰাইমেৰী কমিটিৰ বিষয়াসকল, ডি চি ডি চিৰ বিষয়াসকল আৰু ব্লক কমিটিৰ বিষয়াসকল আছে আৰু ইয়াত বিশেষকৈ নিৰ্বাচনৰ কেন্দ্ৰ কৰি আলোচনা হৈছে। যিহেতু আমি কোকৰাঝাৰ সমষ্টি লোকসভা সমষ্টিৰ প্ৰাৰ্থী ইতিমধ্যে প্ৰক্ষেপ কৰিলোঁ জয়ন্ত বসুন্ধৰে, আৰু তেখেতে জিকাই নিয়াটো আমাৰ এটা দায়িত্ব আছে আৰু ইয়াত আমাৰ প্ৰতিজন পাৰ্টীৰ কৰ্মীয়ে যদি ভালকৈ কাম নকৰে জিকাটো ইমান সহজ নহয়। নিৰ্বাচন এটা যুঁজ হয়, গণতান্ত্ৰিক যুঁজ, ইয়াত মাৰপিটো নহয়, কিন্তু আমি ৰাইজক কেনেকৈ বুজাই পৰাই নিজৰ ফলীয়া কৰিব লাগে তাৰ কৌশল কোনে বেছি ভালকৈ প্ৰয়োগ কৰিব পাৰে তেওঁ জিকাৰ সম্ভাৱনাটো বেছি থাকে। আৰু সেই উদ্দেশ্যে আৰু আজি আমি পাৰ্টীৰ কৰ্মীসকলক গোটাই তেওঁলোকক নিৰ্বাচন আমি ৰাইজক কেনেকৈ বুজাব লাগে কথাখিনি, আমি কি কি আঁচনি দিছোঁ, আমাৰ আঁচনি সম্পৰ্কে ৰাইজক কোৱা প্ৰয়োজন আছে, এই কথাখিনি আমি কি কি আঁচনি দিছোঁ, কেন্দ্ৰ চৰকাৰ কি আঁচনি আছে, ষ্টেট চৰকাৰ কি আঁচনি আছে, আমাৰ কি আঁচনি আছে, বি টি এছ চৰকাৰে এই আঁচনিখিনি আমি ৰাইজক আজি আমাৰ পাৰ্টী কমিটিসকলক কৈছোঁ আৰু তেখেতসকলে যাতে এই কথাখিনি ৰাইজক বুজায় আৰু ৰাইজক যিমানে আমি ভালকৈ বুজাব পাৰিম সিমানে আমাৰ ভোট বাঢ়িব। মহিলাৰে কৈছে যে দৰং ওদালগুৰিত 2 লাখকৈ বেছি ভোট লয় আৰু আমাৰ কোকৰাঝাৰ লোকসভা সমষ্টিত 3 লাখৰ বেছি ভোট লৈ জিকিব বুলি কৈছিল স্যাৰ। আগ্ৰহ মহিলাৰ কথা কি ক'ম, তেওঁ সদায় সপোনতে থাকে, বাস্তৱত তেওঁ কেতিয়াও নাহে। नोंथांमोना गावबागावनि गथ'खौ सासे राफोद गेलेगिरि खालामनो गोसो दं नामा? रायजोआरि हादरारि हादर गेजेर थाखोसिम गेलेगिरि खालामनो गोसो दंब्ला नोंथाङा गोबाव दा खालामसै। सासे राफोद रोंखा राखा गेलेगिरि खालामनो थाखाय नोंथाङा जानजि खाथादो आरो मुं थिसनहैदो। चिरां जिल्लानि सिङाव थानाय सोलिफु फोरोंसालि बल्लामगुरि काराटे एकाडेमी फोनांजाबराहा 8720903713, बड' हाउस काराटे एकाडेमी दलाइगाव फोनांजाबराहा 6900451157, बेंटल काराटे एकाडेमी फोनांजाबराहा 9678041226, बिरनगाव काराटे एकाडेमी फोनांजाबराहा 6901341656 आरो दालिगाव काराटे एकाडेमी फोनांजाबराहा 8720903713। बैफोर मख'नाय सोलोंसालिनिफ्राय सिगांनिफ्रायनो रायजोआरि हादरारि हादर गेजेरारि थाखोनिफ्राय बान्था मोननो हानाय सोलोंसाफोर मोननो हाबोनाय सोलोंसालि, बे मख'नाय फोरोंसालियाव रोंगौथि गोनां फोरोंगिरिया फोरोंथाय होनानै नोंथांनि गथ'खौ सासे राफोद गेलेगिरि सोरजिनायाव मदद आरो जाफुंसार खालामगोन। अब्ला मानोथो गोबाव खालामनो, थाबैनो मुं थिसनहैदो।